দেশত ক্ৰমাৎ ভয়ংকৰ ৰূপ লৈছে কভিড সংক্ৰমণে এদিনতে কৰোণা সংক্ৰমণে অতিক্ৰম কৰিলে তিনি লাখৰ ঘৰ বুধবাৰৰ দিনটোত দেশত সৰ্বাধিক তিনি লাখ পোন্ধৰ হাজাৰ পাঁচশ বাৱন্নজন বাৱন্নজন লোক আক্ৰান্ত হয় কৰণাত অন্যতে মৃত্যু হৈছে সৰ্বাধিক দুহেজাৰ এশ এজনৰ দেশৰ তেইছখন ৰাজ্যত কৰণাৰ দ্ৰুত সংক্ৰমণ অব্যাহত আছে আমি পুনৰ জনাইছোঁ যে দেশত ক্ৰমাৎ ভয়ংকৰ ৰূপ লৈছে কভিড সংক্ৰমণে আৰু এদিনতে কৰোণা সংক্ৰমণে অতিক্ৰম কৰিলে তিনি লাখৰ ঘৰ বুধবাৰৰ দিনটোত সৰ্বাধিক তিনি লাখ পোন্ধৰ হাজাৰ পাঁচশ বাৱন্নজন লোক আক্ৰান্ত হৈছে মহামাৰীৰ কৰণাত অন্যহাতে মৃত্যু হৈছে সৰ্বাধিক দুহেজাৰ এশ এজনৰ দেশৰ তেইছখন ৰাজ্যত কৰণাৰ দ্ৰুত সংক্ৰমণ অব্যাহত আছে ইফালে অসমতো দ্ৰুতগতিত বৃদ্ধি পাইছে কভিড আক্ৰান্ত বুধবাৰৰ দিনটোত কভিডত আক্ৰান্ত হৈছে এহেজাৰ ছশ পঁয়ষষ্ঠিজন লোক অন্যহতে প্ৰাণ হেৰুৱালে পাঁচজনকৈ লোকে পজিটিভিটিৰ হাৰ হৈছে ৰাজ্যত দুই দশমিক ছয় আঠ শতাংশ আক্ৰান্ত হোৱাসকলৰ কামৰূপ মহানগৰতে সৰ্বাধিক ছশ চৌসত্তৰজন লোক আক্ৰান্ত হৈছে অন্যথা কামৰূপ জিলাত এশ পঁচিছজন ডিব্ৰুগড়ত সাতষষ্ঠিজন আৰু নগাঁও জিলাত চৌসত্তৰজন লোক আক্ৰান্ত হৈছে মহামাৰীকৰণাত ৰাজ্যতো কৰণাই লৈছে ভয়ংকৰ ৰূপ আমি জনাইছোঁ যে বুধবাৰৰ দিনটোত কভিডত আক্ৰান্ত হৈছে ৰাজ্যত এহেজাৰ ছশ পঁয়ষষ্ঠিজন লোক ইয়াৰ বিপৰীতে মৃত্যু হৈছে পাঁচজনকৈ লোকৰ আৰু ৰাজ্যত পজিটিভিটিৰ হাৰ হৈছে দুই দশমিক ছয় আঠ শতাংশ আক্ৰান্ত হোৱাসকলৰ কামৰূপ মহানগৰতে সৰ্বাধিক ছশ চৌসত্তৰজন আক্ৰান্ত হৈছে অন্যতে কামৰূপ জিলাত এশ পঁচিছজন ডিব্ৰুগড়ত সাতষষ্ঠিজন আৰু নগাঁও জিলাত চৌসত্তৰজন লোক আক্ৰান্ত হৈছে মহামাৰী কৰণাত